মোহাম্মদ বিন হামাম কাতার বিশ্বকাপৰ নায়ক হল খলনায়ক জয়িং ৰুমত বহি উপভোগ কৰিব লাগিব বিশ্বকাপ দেওবাৰে সকলো জল্পনা কল্পনাৰ অন্তত মৰুৰ দেশ কাতাৰত আৰম্ভ হল বিশ্বকাপ ফুটবল উদ্বোধনী মেচত আয়োজক দেশ কাতাৰত ইকুৱেডৰে 2-0 গলত পৰাস্ত কৰে উদ্বোধনী অনুষ্ঠানৰ জৰিয়তে বিশ্ববাসীক চমক দেখুওৱা কাতাৰে কেনেকৈ বিশ্বকাপ আয়োজনৰ দায়িত্ব লাভ কৰিছিল আপুনি জানি আচৰিত হ'ব বিশ্বকাপ আয়োজনৰ যুদ্ধত ক্ষুদ্ৰ দেশ কাতাৰে মহাশক্তিধৰ আমেৰিকাকো পৰাভূত কৰিছিল দিনটো আছিল 2010 চনৰ 2 ডিচেম্বৰ ছুইজাৰলেণ্ডৰ জুৰিক চহৰৰ ফিফাৰ মুখ্য কাৰ্যালয়ত পুৱাৰে পৰা চলিছিল সীমাহীন ব্যস্ততা সকলোৰে আছিল ব্যাপক উৎকণ্ঠা কিয়নো সেইদিনাই ভাগ্য নিয়ন্ত্ৰণ হৈছিল কোন দেশে 2018 আৰু 2022 বৰ্ষত আয়োজন কৰিব পাৰিব ফিফা বিশ্বকাপ ফুটবল 2018 চনৰ বিশ্বকাপ ফুটবলৰ আয়োজন কৰা প্ৰধান দাবীদাৰ দেশ আছিল ৰাছিয়া ইংলেণ্ড স্পেইন পৰ্তুগাল যৌথভাৱে 2022 চনৰ দাবীদাৰ দেশ আছিল আমেৰিকা যুক্তৰাষ্ট্ৰ কাটাৰ অষ্ট্ৰেলিয়া জাপান আৰু দক্ষিণ কোৰিয়া 2018 চনত ফিফা বিশ্বকাপ আয়োজনৰ সুযোগ লাভ কৰিলে ৰাছিয়াই কিন্তু তাৰ পাছতেই 2022 বৰ্ষৰ ফিফা বিশ্বকাপৰ আয়োজক দেশৰ ভাগ্য নিৰ্ণয় আৰম্ভ হ'ল বন্ধ কোঠাৰ ভিতৰত আৰম্ভ হ'ল প্ৰথম ৰাউণ্ডৰ ভোট ভোট 22-জনীয়া কাৰ্যকৰী কমিটিৰ সদস্যৰ পৰা প্ৰয়োজন হৈছিল কাটাৰক 12টা ভোট 3 ডিচেম্বৰত সকলো জল্পনা কল্পনাৰ ওৰ পেলাই আমেৰিকা যুক্তৰাষ্ট্ৰক পিছ পেলাই কাটাৰে লাভ কৰিলে 2022 চনত ফিফা বিশ্বকাপ ফুটবল আয়োজন কৰাৰ দায়িত্ব কিন্তু আমেৰিকা যুক্তৰাষ্ট্ৰক পৰাস্ত কৰাটো মুখৰ কথা নাছিল আমেৰিকা যুক্তৰাষ্ট্ৰক প্ৰতিনিধিত্ব কৰিছিল ভাৰতীয় বংশোদ্ভৱ গোটালী আছিল আমেৰিকা ফুটবলৰ সভাপতি ফিফাৰ এই ঘোষণাৰ পাছতে হৈছে লাগিল ফুটবল বিশ্বত কিয়নো ক্ষুদ্ৰ দেশ কাটাৰত আছিল মাত্ৰ 2খন ষ্টেডিয়াম প্ৰশ্ন উত্থাপন হ'ল কেনেকৈ কাটাৰে আয়োজন কৰিব ইমান ডাঙৰ প্ৰতিযোগিতা প্ৰশ্ন উত্থাপন হ'ল ক'ৰবাত কিবা বৃহৎ কেলেংকাৰী হোৱাৰ কাটাৰে কেনেদৰে বিশ্বকাপ আয়োজনৰ স্বত্ব ক্ৰয় কৰিছিল সেয়া লণ্ডনৰ পৰা প্ৰকাশিত দ্য ছানডে টাইমছৰ সাংবাদিকদ্বয় কেইটি ব্ৰেক আৰু জোনাথান কালভাৰ্টে কাটাৰে কৰা সম্পূৰ্ণ কেলেংকাৰী তথ্য প্ৰকাশ কৰিছিল 2018 চনত দি আগলি গেম নামৰ গ্ৰন্থখনত কাটাৰৰ এই সাফল্যৰ আঁৰত আছিল এজনেই ব্যক্তি নাম মহম্মদ বিন হামাম কাটাৰৰ এইগৰাকী যুৱকৰ পেচা ব্যৱসায় আৰু নিচা ফুটবল তেল আৰু গেছেৰে সমৃদ্ধ কাটাৰ বিশ্বৰ ভিতৰত এখন ধনী দেশ 1971 চনলৈকে ইংৰাজৰ অধীনত থকা দেশ কাটাৰে 1971 চনত স্বাধীন হোৱাৰ পাছত গঠন হৈছিল কাটাৰ ফুটবল সংস্থা মহম্মদ বিন হামাম সেই সময়ত আছিল 22 বছৰীয়া এজন সফল বেকা নিজৰ বুদ্ধিমত্তাৰে ব্যৱসায় কৰি কম দিনৰ ভিতৰতে পৰিণত হৈছিল ধন কুবেৰত গঠন কৰিছিল অল ৰায়ন নামৰ এটা ফুটবল ক্লাব এয়াই আৰম্ভণি তাৰ পাছত আৰু উভতি চাবলগীয়া হোৱা নাই মহম্মদ বিন হামামে ফুটবল ক্লাব গঠন কৰা সূত্ৰেই 1992 চনত কাটাৰ ফুটবল ক্লাবৰ সভাপতি হিচাপে নিৰ্বাচিত হৈছিল মহম্মদ বিন হামাম লগে লগে মহম্মদ বিন হামামৰ চকু পৰিল বিশ্ব ফুটবলৰ নিয়ন্ত্ৰণকাৰী সংস্থা ফেডাৰেচন অব ইণ্টাৰনেশ্যনেল ফুটবল এছ'চিয়েচন চমুকৈ ফিফাত সেই আশাও এদিন পূৰ্ণ হ'ল মহম্মদ বিন হামামৰ 1993 চনত কাটাৰ ফুটবলৰ দায়িত্ব এৰি হামাম নিৰ্বাচিত হ'ল ফিফাৰ কাৰ্যনিৰ্বাহক কমিটিৰ সদস্য পদত কম সময়ৰ ভিতৰতে যেন হামামৰ বহুতো আশা পূৰণ হৈছিল ফিফাৰ সদস্য পদ লৈয়ে ভিতৰ চৰাৰ ৰাজনীতি সোনকালে বুজি উঠে মহম্মদ বিন হামামে 1998 চনত ফিফাৰ সভাপতি পদৰ প্ৰাৰ্থী জেপ গাটাৰক সকলো প্ৰকাৰে সহায় কৰি নিৰ্বাচনত বিজয়ী হোৱাত সহায় কৰিলে মহম্মদ বিন হামামে এই নিৰ্বাচনৰ সময়ত মহম্মদ বিন হামামৰ পুত্ৰ গাড়ী দুৰ্ঘটনাত পতিত হৈ মৃত্যুৰে যুঁজি আছিল কিন্তু নিৰ্বাচনৰ বাবে পুত্ৰৰো খবৰ লোৱা নাছিল হামামে অৱশ্যে পুত্ৰও বাছে আৰু জেপ গাটাৰো বিজয়ী হয় 2002 আৰু 2007 চনতো ফিফাৰ সভাপতি পদত নিৰ্বাচিত হয় জেপ গাটাৰ 2007 চনত কাটাৰৰ ৰাজধানী দোহাত অনুষ্ঠিত ফিফাৰ কাৰ্যকৰী কমিটিৰ সভাত জেপ গাটাৰে কৈ দিলে কাটাৰলৈ এদিন বিশ্বকাপ আনিব ইয়াৰ পাছত যেন মহম্মদ বিন হামামে হাততে সৰগ ঢুকি পালে বহুতে ভাবিছিল কাটাৰৰ দৰে সৰু দেশ এখনে ফিফাৰ 24টা ভোটৰ 13টা কেনেকৈ আদায় কৰিব কিন্তু এই অতি কঠিন কামটোকে কৰি দেখুৱাইছিল মহম্মদ বিন হামামে 2007 চনৰ পৰা 2014 চনলৈ মহম্মদ বিন হামামে এই 13টা ভোট পাবৰ বাবে আফ্ৰিকা মহাদেশ 2010 চনৰ দক্ষিণ আফ্ৰিকা বিশ্বকাপ 2014 চনৰ ব্ৰাজিল বিশ্বকাপত পানীৰ দৰে বোৱাই দিছিল টকা ইয়াৰ বাহিৰেও ফুটবল সংস্থাৰ মুৰব্বীসহ পৰিয়ালক দিছিল ৰাজকীয় আতিথ্য বিদেশ ভ্ৰমণৰ সুবিধা
ফ্রান্সৰ মিছেল প্লেটিনিক বক্স কৰাটো টান আছিল যদিও কাতাৰৰ আমিৰৰ জৰিয়তে ৰাষ্ট্ৰপতি নিকোলাছ সাৰ্কোজিৰে কথা পতাই মেনেজ কৰিছিল মহম্মদ বিন হামামে পেৰিছৰ জনপ্ৰিয় ক্লাব পি এছ জি ক্ৰয় নতুন স্পৰ্টছ চেনেল খোলা আৰু বিনামূলীয়াকৈ পাঁচ বছৰৰ বাবে গেছ তেল সৰবৰাহৰ চুক্তিৰে কাতাৰে প্ৰমাণ কৰাইছিল ফ্ৰান্সক তাৰ পাছত মিছেল প্লেটিনিয়েও কাতাৰক ভোট দিবলৈ আনসকলক আহ্বান জনাইছিল তাৰ ফল পাইছিল কাতাৰে 2022 চনৰ বিশ্বকাপ ফুটবল আয়োজনৰ দায়িত্ব লাভ কৰিলে কাতাৰে অবাধ ধন ব্যয় আৰু ক্ষমতাৰে মহম্মদ বিন হামামে কাতাৰলৈ বিশ্বকাপ ফুটবলৰ আয়োজনৰ দায়িত্ব আনিলে যদিও তেওঁৱে বৰ্তমান ফিফাত নিযুক্ত ফিফাত থকাৰ সময়ছোৱাত ধনৰ অপব্যৱহাৰৰ অভিযোগত আজীৱন নিষেধাজ্ঞাৰ সন্মুখীন হোৱা মহম্মদ বিন হামাম নায়ক হৈ শেষত হৈ পৰিল খলনায়ক।